নমস্কাৰ মই বিংকু মোৰ চেনেলৰ সকলোকে স্বাগতম জনালোঁ আজি মই বনাইছোঁ সুজিৰ লাড়ু একেবাৰে সহজভাৱে আপোনালোকে যদি নতুনকৈ মোৰ চেনেলটো চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ইয়াতে মই লৈছোঁ সুজি এক বাটি ইয়াত লৈছোঁ এটা কেৰাহী মই কেৰাহীটো অলপ মোটা আকাৰত লৈছোঁ অলপ ভাৰী কেৰাহীটো এতিয়া মই গেছটো জ্বলাই দিছোঁ দি ইয়াতে মই দিম ইয়াত দুচামুচ ঘি এয়া মই ঘিখিনি গলাই ল'ম এয়া মই ঘিখিনি গলাই ল'লোঁ লৈ ইয়াতে মই দিম ইয়াত চুজি দি মই গেছটো এতিয়া ল' কৰি দিছোঁ ল' ফ্লেমতে মই চুজিখিনি ভালদৰে ভাজি ল'ম এয়া মই চুজিখিনি ৰঙা হ'ব নিদিওঁ চুজিখিনি ল' ফ্লেমতে লৰাই লৰাই অলপ ভাজি ল'ম এয়া মই চুজিখিনি ভালদৰে ভাজি ল'লোঁ লৈ ইয়াত লৈছে ড্ৰাই ফ্ৰুটছ ইয়াত লৈছে বাদাম পিস্তা খিচমিচ আৰু কাজু এয়া মই সৰুকৈ কাটি লৈছোঁ লৈ ইয়াতে মই দি দিম দি মই অলপ ইয়াত চুজিৰ লগতে এইখিনি অলপ ভাজি ল'ম এয়া মই এইখিনি ভালদৰে ভাজি ল'লোঁ এয়া মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ লৈ ইয়াত লৈছোঁ মই চেনি এক বাটি দি মই ইয়াতে দি দিছোঁ দিয়া মই চেনিখিনিৰ লগত গোটেইখিনি আকৌ ভালদৰে লৰাই দিম এয়া মই গোটেইখিনি ভাজি ল'লোঁ লৈ ইয়াত লৈছোঁ মই শুকান নাৰিকল এক বাটি দি মই ইয়াতে দি দিম দি মই এয়া চুজিৰ লগত গোটেইখিনি আকৌ ভালদৰে লৰাই দিম এয়া মই গোটেইখিনি ভালদৰে লৰাই ভাজি ল'লোঁ এয়া মই গোটেইখিনি ল' ফ্লেমতে ভাজি ল'ম এই ৰেচিপিটো সৰুৰ পৰা ডাঙৰলৈ সকলোৱে খাই ভাল পায় আৰু এই ৰেচিপিটো খুবেই হেল্ডি এয়া মই গোটেইখিনি লৰাই ল'লোঁ ইয়াত মই লৈছোঁ অলপ ইলাচি মই ইয়াত পাউডাৰ ইলাচি দিয়া নাই এয়া মই গোটা ইলাচি দিছোঁ দি মই এইখিনি আকৌ অলপ লৰাই দিম এয়া মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ এয়া মোৰ গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল ইয়াত মই লৈছোঁ দুচামুচমান গাখীৰ ইয়াতে মই দিম অলপ গাখীৰ দি মই এইখিনি অলপ লৰাই দিম
ইয়াতে মই আকৌ অলপ অলপ গাখীৰ দিম দি মই এইখিনি আকৌ অলপ লৰাই দিম এয়া মোৰ এইখিনি এনেকৈ ৰেডি হৈ গ'ল এয়া মোৰ এইখিনি ৰেডি হৈ গ'ল মই এতিয়া ইয়াৰে লাড়ু বনাম এয়া মই এনেকৈ লাড়ু বনাই ল'লোঁ এয়া মই আৰু এটা বনাম এয়া মই এইটো এনেকৈ বনাই ল'লোঁ এয়া মই লাড়ু আৰু এটা বনাই ল'লোঁ এয়া মই গোটেইকেইটাই এনেকৈ লাড়ু বনাই ল'ম এই মিশ্ৰণটো যদি অলপ ডাঠ হৈ যায় তেতিয়া ইয়াত দুচামুচমান গাখীৰ দিলে আকৌ ঢিলা হৈ যাব মই কিন্তু দিয়া নাই মই ইয়াৰ লগে লগে লাড়ুবোৰ বনাই লৈছোঁ এয়া মই আৰু এটা বনাই ল'লোঁ এয়া মই আৰু এটা এনেকৈ বনাই ল'লোঁ লাড়ু এয়া মই এইটো এনেকৈ বনাই ল'লোঁ এয়া মই গোটেইকেইটা লাড়ুৱেই বনাই ল'লোঁ এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে মোৰ চেনেলত লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল আজিৰ বাবে আহোঁ থেংক ইউ বাই